আমাৰ ইয়াতে এতিয়া 4:30 বাজিলে কিন্তু ৰোডটো দেখিছেনে কিমান মানে ইমান জোৰছে ভয় খালোঁ হয় হেই গাইজ গুড মৰ্নিং আপোনালোকক আৰু এটা নতুন ভিডিঅ'লৈ স্বাগতম জনাইছোঁ আশা কৰিছোঁ সকলো ভালে কুশলে আছে আজি একদম লেটা পেটাকৈ আপোনালোকক একদম ভিডিঅ'টো আৰম্ভ কৰিছোঁ দেই কাৰণ ৰাতিপুৱা পৰা আজি সময় পোৱা নাই উৎপল গৈছে এতিয়া চুলি কাটিবলৈ দাড়ি চুলি কাটিবলৈ মই এইবিলাক কামত ধৰিছোঁ আৰু আজি ভাবিছোঁ ফ্ৰিজটো অকণমান চফা কৰি থৈ যাওঁ চফা কৰা হোৱাই নাছিলে আৰু আমাৰ যোৱাৰো কোনো প্লেনিং নাছিলে পটককৈহে হ'ল মানে তৎক্ষণাত ৰাতিপুৱা সময়ত সি ক'লে যে মোৰ এইখিনি কাম কৰিবলৈ আছে তো লগালগ আমি কি কৰিলোঁ টিকেট কৰিলোঁ আৰু কালি ৰাতি গৈ পিনে মানে কালি দিনত ডিচাইড হৈছে কালি দিনতে ডিচাইড হৈছে তাৰপিছত ৰাতি গৈ টেষ্ট কৰি মেলি আহিলোঁ তো এতিয়া এই বোলো মই ফ্ৰিজ চিজকেইটা অকণমান চফা কৰোঁ কিটা নহয় এটা তাৰপিছত বাথৰুমকেইটা অকণমান বোলো চাফা কৰি থৈ যাওঁ নহ'লে লেতেৰা হৈ থাকিলে মানে ভাল নালাগে যে মই একচুৱেলি যে ফ্ৰিজটো মানে প্ৰত্যেক এমাহৰ মূৰে মূৰে চাফা কৰোঁ মানে ডিপ ক্লিনিং কৰোঁ ভিতৰৰখিনি নহ'লে কি হয় চব্জি তব্জিবোৰ অনা মানে আনি পিনে এনেকৈ ভৰাই থোৱা হয় যে গোটেই লেতেৰা হৈ যায় কিন্তু এইবাৰ কি হ'ল আকৌ এতিয়া দুমাহ হৈ গ'লগৈ মই ফ্ৰিজটো চাফা কৰিবলৈ মানে এলাহতে কৰা নাই অৱশ্যে তো সেইটো কাৰণে ভাবিলোঁ যাওঁতে চফা কৰি থৈ যাওঁ তেতিয়া আহি পিনে মোৰ এটা কাম কমিব আৰু নহ'লে এনেও আহি পিনে যদি লেতেৰা পেটা ফ্ৰিজটো দেখিও মানে সোমাই লেতেৰা পেটা বস্তুবোৰ দেখিলে ভাল নালাগে যে তো সেইটো কাৰণে ভাবিলোঁ ফ্ৰিজটোকে চফা কৰি থৈ যাওঁ আৰু মোৰ তেতিয়া কামো জোৰ হৈ যাব একচুৱেলি আমাৰ কোনো ডিচাইড নাছিলে যে ঘৰলৈ যাম বুলি পটাপট এনেকৈ টিকেট চালোঁ আৰু মানে লগালগ ডিচাইড কৰিলোঁ ঘৰলৈ যাওঁ বুলি ৰাতিপুৱাৰ পৰা একদম মানে আজৰিয়ে পোৱা নাই আকৌ ভিডিঅ' এডিটিঙো কৰিবলগীয়া হ'ল পতা গুচি গ'লেগৈ মানে থাকি যাব যে তো মই এতিয়া ওলাইছোঁ পাৰ্লাৰলৈ থ্ৰেডিং চেডিং কৰিবলৈ আছে পাৰ্লাৰলৈ যাওঁ পাৰ্লাৰ পৰা গৈ আহোঁগৈ আমাৰ ইয়াত এতিয়া 4:30 বাজিলে কিন্তু ৰোডটো দেখিছেনে কিমান চোকা মই ছাতিলৈ ওলাই আহিছোঁ সেইকাৰণে আজি নৰ্মেলি আমি ইমান টাইমত বাহিৰলৈ ওলাই নাযাওঁ কিন্তু আজি ইমাৰ্জেঞ্চিৰ কাৰণেহে ওলাই আহিছোঁ হেই গাইজ গুড ইভিনিং এয়া দেখিছেনে মই ক'ত আহি পালোঁহি পাৰ্লাৰ পৰা চিধা ঘৰলৈ গৈ চাহ মানে যাওঁতে চাহ লৈ গ'লোঁ চাহ তাহ খাই উঠিলোঁ তাৰপিছত কি হ'ল বহি আছিলোঁ পটককৈ মানে কিবা মানে উশাহ লওঁতে হাৰ্টত কিবা ভাৰী মানে বুকুখন কিবা ভাৰী ভাৰী নিচিনা লাগিলে হাৰ্টৰ ডক্টৰৰ ওচৰলৈ আহি এতিয়া দেখুৱালোঁ ECG কৰিলে আৰু ব্লাড টেষ্ট কৰিলোঁ তাৰপিছত আৰু কিবা এটা কৰিবলৈ দিছে সেইটো কৰিবৰ কাৰণে এতিয়া মই বহি আছোঁ ইয়াত ইমান জোৰছে ভয় খালোঁ নহয় যেনেকৈ আছিলোঁ তেনেকৈ ঘৰ মানে ঘৰত যেনেকৈ আছিলোঁ তেনেকৈ আহিলোঁ মই এতিয়াহে চাইছোঁ মোৰ চোলাটোৰ মানে হেৰি কি বুলি কয় হাতখনৰ আধাটো ফটা ECG কৰিবলৈ টাইমত মানে চোলাটো খুলি দিবলৈ ক'লে মই খুলি দিলোঁ তো তেতিয়া দেখিছোঁ মোৰ চোলা হাতটো ফটা মানে ইমানেই জোৰছে ভয় খালোঁ মানে ৰিস্ক নললোঁ আৰু কাৰণ কি হ'ল কাইলৈ আকৌ পিছবেলা আমাৰ ফ্লাইট আছে আকৌ ৰাতিপুৱালৈ কিবা হোৱাতকৈ বোলো পটাপট এতিয়াই দেখা হওঁগৈ বোলো সেইকাৰণে লগালগ মানে যেতিয়াই বেয়া লাগিলে নহয় তেতিয়াই মই পটাপট গুচি আহিলোঁ উৎপলো আহিছে সি তললৈ কিবা দৰৱ আনিবলৈ গৈছে আমাৰ হৈ গ'ল ডক্টৰক দেখাই মেলি তাৰপিছত ব্লাড টেষ্ট ব্লাড টেষ্টৰ ৰিপৰ্টো চব দিলে ECGও কৰিলোঁ আৰু এটা কি কৰিছিলোঁ এইটো যে ইক' নে কি বুলি কয় জানো এইটো সেইটোও কৰিলোঁ চব হৈ গ'ল আৰু ৰিপৰ্ট চিপৰ্টো এয়া দিলে চব অল অ'কে আছে কাইলৈ ধুনীয়াকৈ যাব পাৰিব বুলি কৈছে আৰু তো মানে আজি দিনটো এনেকৈয়ে গুচি গ'লগৈ আৰু আজি আমাৰ ককাইদেউ বাৰ্থডে আছিলে একো বাৰ্থডে চেলিব্ৰেশ্যন কৰাই নহ'ল একো স্পেচিয়েল কৰাই নহ'ল সেইটো কাৰণে এতিয়া দুইটাই বোলো হস্পিটেলৰ পৰা যাওঁতে ইয়াতে খানাটো খাই যাওঁ কেইজন বাৰ্থডে বয়জন বহি আছে হেপী বাৰ্থডে দেই দিলোঁ হেপী বাৰ্থডে আজি মানে এনেকুৱাই দিনটো বিজি গ'ল হয় একচুৱেলি আমাৰ কোনো প্লেনিং নথকাকৈ আমি ঘৰলৈ যোৱা সেইটো কৰিলোঁ নহয় আৰু কাইলৈ যাব লাগিব তো সেইটো কাৰণে আজি দিনটো চেলিব্ৰেশ্যন কৰাই নহ'ল কাইলৈ মানে ঘৰলৈ গৈ পিনেহে চেলিব্ৰেশ্যনটো কৰিমগৈ আৰু ভাবিছোঁ ঘৰলৈ গৈ চব ফেমিলি মেম্বাৰ লগ খাই পিনে একেলগে বাৰ্থডে চেলিব্ৰেশ্যনটো কৰিম খালি অকণমান দেৰি হ'ব আৰু চেলিব্ৰেশ্যনটো কৰোঁতে কিন্তু ভালকৈ কৰিম বুলি ভাবিছোঁ আৰু হয় নহয় কোৱা হয় নিশ্চয় হয় গ্ৰীণ ক্লাব জিন্দাবাদ হেই গাইজ গুড মৰ্ণিং আজি আমাৰ ৰাতিকৈ আছে ফ্লাইট তো এতিয়া ভাবিছোঁ মানে কালি একগাল কাপোৰ ধুলোঁ সেই কাপোৰখিনি শুকুৱাই নাই এই খিৰিকীখনৰ আমাৰ এই খিৰিকীখনৰ ছাইডে মানে ৰ'দটো পৰে তো ভাবিছোঁ এইফাললৈ অকণমান দি দিওঁ নেকি কাপোৰ মানে বস্তা চস্তাবোৰ ধুলোঁ হেভি হেভিকেইটাই ধুইছিলোঁ সেইটো কাৰণে শুকুৱা নাই
মেলিবলৈ জেগা নাই যে সেইকাৰণে কালি এই ষ্টকেটকেইটা ওপৰতে মেলি থলোঁ। এইফালে এখন আছে, এইফালে এখন আছে বস্তা, মানে চাফা বস্তা দেই, ধুই থোৱা বস্তা, সেইকাৰণেহে এনেকৈ চকীত মেলি দিছোঁ। তাৰপিছত আৰু সেই গাল দেখিছোনে কাপোৰ, বিছনা চাদৰ তিনিখন, সেইবাৰ এক গাল কাপোৰ সেইভাগে মেলি থৈছোঁ, শুকুৱাই নাই আজি। এতিয়া ভাবিছোঁ খিৰিকীখনৰ ওচৰলৈ দি দিওঁ। আৰু আমাৰ ইয়াত এতিয়া বাজিলে 8:30, আমি শুই উঠিছোঁ এতিয়া। এইবোৰ অবুত পলে কালি কাম কৰি এইবোৰ এনেকেই পেলালে, ঢেৰ কিবা কিবি কাগজ পত্ৰ ফিল আপ কৰিবলগীয়া হৈছে যে, মানে এতিয়া ইণ্টাৰনেশ্যনেল ট্ৰেভেল কৰিলে বহুত কিবা কিবি ফিল আপ কৰিবলগীয়া হয়, সেইবোৰ এনেকে পেলালে ইয়াত। মই যাওঁ খানাটো বনাই লওঁগে, মানে ৰাতিপুৱাৰ নাস্তা বনাই লওঁগে। উৎপল ৰাতিপুৱা এতিয়া ৰুটি বনাই দিওঁ, দিনত তেতিয়া মানে দিনত এনেই চিম্পলকে চালাডটো খালে হৈ যাব ন, একো না, পটককৈ ৰুটিটো বনাই দিওঁ। ৰাতিপুৱা ৰুটিটো বনাই দিলে কি হ'ব, দিনত চালাডটো খাই দিলে আমাৰ মানে পেটটো ধুনীয়া, মানে হেৰি হৈ থাকে, হালকা হৈ থাকে। আৰু কেতিয়াবা আৰু যে জানা, জাৰ্ণি কৰিলে মানেও যদি তুমি বেছি হেভি বস্তু খোৱা ন, পেটটো কিবা হেৰি হেৰি লাগে। আৰু আমাৰতো তাতে ৰাতি আছে ফ্লাইট, হয় নহয় কোৱা, সেইটো কাৰণে এতিয়া ৰাতিপুৱাটো অকণমান ভালকৈ বনাই দিওঁ নাস্তাটো, আৰু ৰাতি এতিয়া দিনত অকণ লাইটকৈ খালেও হৈ যাব ন। প্ৰথমতে বস্তাখিনি কামকেইটাই কৰি লওঁ, বস্তাখিনি কামেই কৰি লওঁ ৰ'দৰ ফালে দি পিনে। আমাৰ কালি ৱেট মেচিনটো বেয়া হৈ থাকিলে, ৰাতি আকৌ 11:00 বজাত গৈ নতুনকৈ এটা লৈ আহিছেগৈ। আৰু এতিয়া কি হৈছে নহয়, আপোনাৰ ফ্লাইটত যে ইণ্টাৰনেশ্যনেলটো দিছে 30 কেজি, কিন্তু ডমেষ্টিকত কি হৈছে 15 কেজি দিছে তলত, আৰু হাতত অকল 7 কেজি দিছে। তো সেইটো কাৰণে মানে পূৰা জোখ চাই মেলিহে নিবলগীয়া হৈছে। আৰু কম হেৰিবিলাকৰ ফ্লাইটবিলাকৰ আপোনাৰ বেলেগ ইনকম নাই যে, তেওঁলোকে ধৰি লওক আপোনাৰ অকণমান 0.5 কেজিমান বেছি হ'লেও পইচা বহুত লৈ লৈছে, 1500 পাৰ কেজি, 1000মানকৈ লৈছে চাগে। তো সেইটো কাৰণে কোনোবাই যদি ট্ৰেভেল কৰিব বিচাৰিছে তেতিয়া ৱেইটটো একদম পূৰা ধুনীয়াকৈ চাই মেলি জুখি মেলিহে ল'ব, নহ'লে ফ্লাইট হেৰি কৰি পিনে আপোনাৰ কি এয়াৰপৰ্টত গৈ পিনে বহুত পইচা ভৰিবলগীয়া হ'ব। এতিয়া আৰু বাকীখিনি কাম কৰোঁগৈ, কাপোৰখিনি চাওঁ শুকালে নে নাই শুকোৱা। তুমি কি কৰিছা, এই আকৌ কাপোৰ নিপিন্ধাকৈ, তুমি গেঞ্জি পিন্ধা, নহ'লে আজি ৰেকৰ্ডিং কৰি থাকোঁতে য'তে ত'তে ওলাই যাব পাৰা। হয় বাৰু, মই উলিয়াইছোঁ, মই ইয়াত আছে। কাপোৰখিনি আধা আধি শুকালে দেই, এইখিনি মানে আধা যিকেইটা সৰু সুৰা কাপোৰ আছিলে সেইখিনি শুকালে, বিছনা চাদৰ আৰু এই লেপৰ কভাৰ এইকেইটা শুকোৱা নাই, বাকী সেইকেইটা এই নি মেলি জাপি ভৰাই থৈ দিওঁগৈ।